हेलो एवरीवन, नमस्कार। मोर यूट्यूब चैनल लो अपना लोग हकलो के स्वागतम जनाइसो। आज मैं लिखी अपना लोगों बाबे एटा खूब इजी और टेस्टी रेसिपी, हेटु होइसे भेंडी सरसरी। आहकसन भिडिओटोर फाले आमी आगबाहु। भेंडी सरसरी बनाबोलै आमाक लागिबो 10-15টা ভেন্ডি লৈছো। আমাৰ ভেন্ডিখিনি মই ভালকৈ ধুই চাফা কৰি লৈছো। তাৰপিছত লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ। পিয়াজটো এনেকৈ চকলা চকলা কাটি ল'লে হ'ল। আৰু লৈছো কেইফুটামান নহৰু আৰু 4টা কেঁচা জলকীয়া। কেঁচা জলকীয়া আপোনালোকে নিজৰ সোৱাদ অনুসৰি ল'ব পাৰে। মই লৈছো 4টা। আৰু লাগিব ইয়া তিয়াই থোৱা সৰিয়হ। সৰিয়হখিনি বগা সৰিয়হ দেখিছে, মই অলপ টাইম তিয়াই ৰাখিছিলোঁ। এই সৰিয়হ আৰু জলকীয়া আৰু এই নহৰু এই তিনিওটা এটা পেষ্ট এটা বনাই ল'ম আমি মিক্সি জাৰত। এই চাওকচোন, আমাৰ সৰিয়হৰ পেষ্ট ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অন কৰি এখন কেৰাহী বহাই দিছোঁ। কেৰাহীখনত এতিয়া মই মিঠাতেল দিম। জুইটো কিন্তু মই একদম মিডিয়াম ৰাখিছোঁ। এতিয়া মই ভালকৈ তেলখিনি গৰম হোৱাত ভেন্দিখিনি তেলত দি আমি ফ্ৰাই কৰিম। ইয়াতে আপুনি অকণমান নিমখ দি দিব যাতে ভেন্দিখিনিত নিমখটো সোমাই যায়। দেখিছে আপোনালোকে এয়া ফ্ৰাই হৈ আছে। ভেন্দিখিনি মই অলপমান গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। দেখিছে এয়া আপোনালোকে ভেন্দিখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এতিয়া মই কি কৰিম, এইখিনি এটা পাত্ৰত নমাই ৰাখিম। এয়া দেখিছে মই এইখিনি ইয়াত নমাই ৰাখিছোঁ। এয়া দেখিছে এইখিনি মই নমাই ৰাখিছোঁ। এতিয়া মই এই একেখিনি তেলতে যিখিনি পিঁয়াজ কাটি ৰাখিছিলোঁ সেইখিনি দি দিম। পিঁয়াজখিনি আমি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম। ইয়াতে দিব লাগিব এতিয়া হালধি, খালি এইখিনি অলপমান গোল্ডেন ব্ৰাউন হৈ লওক। ইয়াতে মই দিছোঁ এতিয়া 1 চামুচ হালধি, দেখিছেনে। ইয়াতে দিম এতিয়া মই সোৱাদ অনুসৰি নিমখ। ইয়াতে এতিয়া দিম মই যিখিনি সৰিয়হ পিচি ৰাখিছিলোঁ সেইখিনি। এয়া দেখিছে সৰিয়হখিনি দি দিলোঁ। এতিয়া এইখিনি ভালকৈ উতলিব দিম অলপমান। আপোনালোকে এটা কথা বাৰু মন কৰিছেনে, ইয়াত মই অন্য একোৱে মছলা ব্যৱহাৰ কৰা নাই। আদা, নহৰু, জলকীয়া আৰু পিঁয়াজ আৰু হালধিৰ বাহিৰে। কিন্তু এইটোত একো মছলা ইউজ নকৰাকৈ খাই ভাল লাগে। কাৰণ ইয়াত মেইন বস্তুটোৱেই হৈছে যে সৰিয়হৰ চৰচৰী। সৰিয়হখিনিতেই ইয়াত আচল টেষ্টটো উঠে। ইয়াত অলপমান পানী ইচ্ছা কৰিলে আপুনি দি ল'ব পাৰে। মই অলপমান দি দিম কাৰণ অলপমান গ্ৰেভিটো ডাঠ হ'ব লাগিব, বেছি ডাঠ হৈ আছে। এতিয়ালৈকে যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ মোৰ এই ভিডিঅ'টোত লাইক কৰি দিব। আৰু আপোনালোক যদি নতুন হয় মোৰ চেনেলত প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া এইখিনি হৈছে, ইয়াতে মই ভেন্দিখিনি দি দিম। এতিয়া আৰু অলপ ভেন্দিখিনি দিয়াৰ পিছত উতলিবলৈ দিম যাতে ভেন্দিখিনিত মছলাখিনিও সোমাই যায়। এয়া চাওকচোন, আমাৰ ভেন্দি চৰচৰি ৰেডি হৈ গ'ল। কিমান ধুনীয়া আৰু টেষ্টি লাগিছে দেখিবলৈ, কিন্তু খাবলৈও সিমানেই টেষ্টি হয়। গতিকে কেনেকুৱা পালে আজিৰ ৰেচিপিটো? যদিহে ভাল পালে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে এটা লাইক কৰি দিব আৰু জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিলে। গতিকে আজিলৈ আহিছোঁ, পুনৰ আকৌ এটা ৰেচিপি ভিডিঅ' লৈ আহিম। ধন্যবাদ।